আৰু এইফালে মোক লগ পাবৰ কাৰণে মই মহে কেনে খাইছে মই ঘামি আহিছো সকলোকে স্বাগতম জনাইছো মোৰ অন্য এটা ব্লগলৈ। ইয়াৰ আগৰ ব্লগটো আপোনালোকে চাইছে যদি গম পাব যে আমি যোৰহাটলৈ যোৱা এটা প্ৰিপেৰেশ্যন চলাই আছিলো আৰু এতিয়া আহি আছো আমি যোৰহাট, মানে মোৰ ঘৰলৈ, মা ঘৰলৈ আহি আছো। আৰু লয় পাছফালে আছে। লয় ক'ত গলা? এইফালে দেখুৱা আকৌ লয় এয়া লয় ক'ত আহি আছো আমি? যোৰহাটলৈ আহি আছো। লয় মানে বহুত ফূৰ্তিয়া। আগৰ ব্লগটোত আপোনালোকে দেখিছে কিমান ফূৰ্তি হৈ আছিলে। এতিয়াতো মানে ক'বলৈ বাকী নাই, অলপ শুইও ল'লে। আৰু এইফালে গাড়ী চলাই আহি আছে আৰু আমি গৈ আছো এতিয়া যোৰহাট। ঘৰৰ পৰা আহি এতিয়া ভাইটি এটা ওচৰত সোমাইছোঁ। মানে বহুত দিনৰ পৰা সি কৈ আছিলে, মোৰ ছাবস্ক্ৰাইবাৰ হয়, প্লাছ আৰু মোৰ ভিডিঅ'ত আপোনালোকে দেখিছেও যে সোমাব লাগে বুলি কৈছিলে। এইফালে দিন যোৰহাটলৈ যিহেতু যোৱা হয়, আমগুৰি ফালে দিন যোৱা হয়, সেইটো কাৰণে এবাৰ সোমাই ল'লোঁ। এইফালে আছে, এইফালে আহা। নমস্কাৰ, মই কমল দাস হয়। চিনি পাইছে সম্ভৱ? আপোনালোকে চিনি পাইছে চাগে। মই এটা ভিডিঅ' দিছিলোঁ যে চাইকেলত যোৱা, মানে সিহঁতি চাইকেল চলাই যে ঢলা শদিয়ালৈ গৈছিলে, সেই ভিডিঅ'টো কোনে কোনে চিনি পাইছে কমেণ্ট কৰিব। আৰু আহিছোঁ কমলৰ ঘৰলৈ। কমলে আমাক খুৱাবৰ কাৰণে বহুত কিবা কিবি আয়োজন কৰি আছে। তাকে আপোনালোকক অকণমান দেখাই দিওঁ কি কি আয়োজন কৰিছে। এতিয়া তাহাঁতৰ ঘৰত বহি আছোঁ আৰু আমাক খাবলৈ দিছে চাহ আৰু লগত বহুত কিবা কিবি দিছে। সেইখিনি আপোনালোকক কি দিছে অকণমান দেখাই দিছোঁ। এয়া কমল, আৰু কমলে বনাইছে এই গোটেইখিনি পিঠা। মানে ইয়াত আমাক বজাৰৰ পৰা অনা একো বস্তু খাবলৈ নাই দিয়া, এই পিঠা বনাই দিছেহি। কেতিয়া বনালে পিঠাখিনি? পিঠা কালি সন্ধিয়া পৰা মই খুন্দিছিলোঁ। এইটো আপোনাৰ হাজাৰমুখীয়া পিঠা বুলি কয়, আমাৰ মাহঁতে আগতে বনায়। হাজাৰমুখীয়া পিঠা মানে ফুটা ধেৰ হয় কাৰণে হাজাৰমুখীয়া বুলি কয় নেকি। মানে এই চবৰে নাম আমাৰ ফালেও বেলেগ কিবা কয়, চবৰে বেলেগ বেলেগ হ'ব পাৰে। পানী পিঠা বুলি কয়। তাৰপৰা এইটো মালপোৱা বনাবলৈ চেষ্টা কৰিছিলোঁ কিন্তু নাজানো। তাৰপৰা এইকেইটা পকা মিঠৈ, কালাৰটো বৰ ভাল নহ'লে। আৰু এইকেইটা একদম চিম্পুল হয়, মানে কি পিঠাটো খুন্দিব লাগে, খুন্দাৰ পিছতে মানে ঢেঁকী হ'ব লাগে, অকণমান নিমখ দিব লাগে, মঠিব লাগে, তাৰপৰা পানী এবতৰা গৰম কৰিব লাগে, কেৰাহীত বা বতোৱাত গৰম কৰি পাতেৰে বান্ধি পাতটো লেলাই ল'ব লাগিব, বান্ধি পিনি তাত মানে সিজাই থৈ ৰাতিপুৱা খাব লাগে। মুঠীয়া পিঠাই হয়, খালি কলপাত দিয়া আছে। এটা খুলিলে দেখুৱাচোন। এটা মই খুলি দেখাইছোঁ দেই। খুন্দা এইটো এটা তৰা পাতো বনাব পাৰি। মানে তৰা পাতত বনালে বেলেগ এটা চেণ্ট আহিব। কলপাতত মই সৰু সৰুকৈ বনাইছোঁ। ধুনীয়া হৈছে। খাই লওঁ ৰ'বা, খাই লৈ গম পাম। খাই কোৱা কেনেকুৱা হৈছে? মজা, অলপ বেলেগ মানে টেষ্টটো। এতিয়া মই খাম। মই ধুনীয়াকৈ একদম খাই লৈছোঁ পিঠা, চাহ। মই মালপোৱা খাই ভাল পাওঁ, তেনেকৈ মালপোৱালৈকে একদম প্ৰথম খাই লৈছোঁ। চব অকণমান খাম আৰু এইফালে মোক লগ পাবৰ কাৰণে ৰখি আছে বাইদেউ। বাইদেউৰ নামটো কৈ দিয়ক। ৰঞ্জুন। আৰু এইফালে বাইদেউ এজনী ছোৱালী আছে। তোমাৰ নামটো কি? দিব্যাংকী হৰিচৰণ। হয় নেকি? আৰু ঘৰত গুণগুণ বুলি মানে বৰ ধুনীয়া ছোৱালী আৰু বৰ ধুনীয়া ড্ৰয়িং কৰে বোলে, হয় নি? আকৌ মই নেক্সট আহিলে ড্ৰয়িং কৰি দেখাবা দেই। তুমি ডন বস্কোত পঢ়া নে? এই কমলৰ আপুনি কোন নম্বৰ পায়? মই 2 নম্বৰ পাই। 2 নম্বৰ। ভাল লাগিল আপোনাক লগ পাই। আকৌ কেতিয়াবা লগ পাম। ঠিক আছে। এতিয়া মই কমলৰ ঘৰৰ পৰা যাবলৈ লৈছোঁ। কমলৰ মাক নাছিলে মানে, এতিয়া আহি পিনি পাইছেহি। এইফালে আছে। আৰু মই যাবলৈ লৈছোঁ, তেওঁলোকে মোক কিবা কিবি দিছে, তাকে অকণমান দেখাই দিছোঁ। এইফালে উখোৱা চাউল দিছে, হাঁহ কণী দিছে, ইয়াত পিঠাগুড়ি আছে, আৰু এইফালে ভোট জলকীয়া। এইবোৰ চব ভোট জলকীয়া ঘৰতে কৰা ন? ঘৰতে কৰা। ইয়াৰ কমলৰ মাক তাহাঁতৰ ঘৰলৈ আহিলোঁ, বহুত ভাল লাগিলে। ইমান ধুনীয়াকৈ শুশ্ৰূষা কৰিছে, খাবলৈ মেলিবলৈ দিছে। কিছুমান দেখালোঁ, কিছুমান থাকি গ'ল, মানে ইমানেই কথা পাতিলোঁ, থাকি গ'ল আৰু এইফালে বেঙেনা দিছে, কমলে নিজে খেতি কৰা, আৰু এইফালে পিঠাও দি দিছে। এইটো কমল, ভাইটিৰ ৰুমাল এখন দিছোঁ, লৈ লোৱা। আৰু মই এতিয়া যাবলৈ লৈছোঁ কমলৰ ঘৰৰ পৰা। কমলৰ এটা ইউটিউব চেনেল নতুনকৈ খুলিছে, কমল দাস বুলি আছে। আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, যিসকল মোৰ ছাবস্ক্ৰাইবাৰ আছে, যিসকলে ভিডিঅ'টো চাই থাকে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব।
ডেছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব আহা এইফালে যাওঁ আহা ওলাই আহিছোঁ দেই থাকক অঁ আৰু আমি এতিয়া পাই গ'লোহি জগদুৱাৰ ফুড ভিলা এইফালে আছে ফুড ভিলা ইয়াত মিঠাই লৈ ল'ম আমি এতিয়া ঘৰৰ কাৰণে এইফালে আহা জানো অঁ চোৱা তুমি কি কিনিবা চোৱা ইয়াত একো নালাগে তোমাৰ আমি মিঠাই লৈ ল'লোঁ অকণমান তামোল খালোঁ আজি মিঠাই লৈ ল'লোঁ ল'ৰা কি ল'লা দেখা দি ল'ৰা জেমছ দুটা লৈছে এটা ককাই গ'লে আৰু এটা তালে বহুত ৰ'দ দিছে ইয়াত এইফালে আস্থা শইকীয়া আহিছে লাষ্ট এইফালে লয় মাহীয়েক আস্থা শইকীয়া আহি গ'ল লয়ক ল'বলৈ নমস্কাৰ মিমি এইফালে আমাৰ মৰমক লগ পাই গ'লো মহ এটা খাই আছিলে মই মাৰি দিলোঁ মৰমক মহে কেনে খাইছে ই ঘামি আহিছে কাৰণে মহে খাইছে বোলে তুমি ক'ৰ পৰা আহিলা কৈ দিয়া আকৌ চাই কৈ দিয়া মইনা মেলাৰ পৰা আহিলোঁ অঁ মইনা মেলাত আজি কি কৰিলে আজি মই এটা সাধু ক'লোঁ আৰু তাৰপৰা কাবাডী খেলিবলৈ দিলে অঁ এবাৰ সাধু ক'বলৈ দিলে যে কাবাডী খেলিবলৈ দিলে লৈ পেলাই আকৌ ওচৰলৈ এই মৰমলৈ মই কোচত বহাই লৈছোঁ দেখিলে নাই হা এইফালে লয় আইতাক দেখাই দিয়ে আইতাক দেখাই দিয়ে আমাৰ হাই বুলি কৈ দিয়ে আইতাক মৰমলৈ মই কোচত লৈ দিলে দেখিলে হেৰি পেহাক থৈছোঁ পেহাক নাই আমাৰ গাড়ী মই চলাই আহিছোঁ সঁচা সঁচা মোৰ লগত সঁচাকে নহয় মোৰ লগত আহা বস্তু এটা দেখো অকণমান কি কৰিছে ইয়াত আছে গম পাইছোঁ